Hey everyone, Chayanika mini blog le hokol ke swagatam janaisu. Aji moi aru mur best friend Rosmiye habilu hodai to ghorot kiba kibi khai thaku nahoy janu. Aji sok ei dhuniya location dut ami e tolot bisna sador pari aji ami khana kham. Jo pura Rosmiye pari ase. Amar aji bahirot tiffin khuar porbot ami ebu bostu add korisu. তেনেকে পেকিং হৈ আছে বাৰু অলপ পিছতে খুলি খুলি দেখাম কি কি আছে ৰশ্মি একদম টেঙা খাবলৈ বহি ভূত জলকীয়া আৰু ৰশ্মিয়ে লৈ আছে খাব এতিয়া মিঠা পানু আমি লৈ আহিছো খোৱা পিছত খাবলৈ ভূত জলকীয়া ৰশ্মিয়ে আনিছে ৰশ্মি তাৰ পুৰা খাব লাগিব আ ডিসপোজ হৈ গ'ল এইয়া ভুজিয়া এই ফলে পেষ্ট্রি এই ফলে চিকেন চাউমিন নেমু টেঙা আর ভুজ জলকীয়া আমি রাখিছো এই ফলে মিক্স সবজি জুল এই ফলে রুমালি রুটি তারপর আকো ফ্রুট মিঠা পান খাবলে আমি মিঠা পানু লৈ আহিছো দুখন এটা খোৱা যাওঁ নেকি আপোনাকে আকো লুপ নলগাব আকো জিভা পানী পৰিলো চাই থাকিব মুকলি আকাশৰ তলত বহি খাই খুব বেছি ভাল লাগে আপোনালোকে এগ্ৰি কৰে নহয় জানো আৰু সঁচাই কৈছোঁ খানাখিনি খাবলৈ সোৱাদ আছিলে আমি যোৰ পৰা আনিছোঁ প্লাছ এইটো ফাৰ্ষ্ট টাইম নহয় বাৰু ছেকেণ্ড টাইম হয় কিন্তু আগৰবাৰ ব্লগ বনোৱা নহ'ল পুৰা টেষ্টি পুৰা বঢ়িয়া শেষত মই পান খাই মোৰ এই মিনি ব্লগটো আজিলৈ ইমানেই ৰাখিছোঁ নেক্সট ব্লগত লগ হ'ম বাই বাই